নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মোৰ নাম দীপক গগৈ। তোমালোকে চাই আছা মোৰ ইউটিউব চেনেল ডি জি অল ইন ওৱান। আশা ৰাখিছোঁ তোমালোকে ঘৰতে আছা, ভালে আছা, কুশলে আছা। আমি বুজি পাইছোঁ বৰ্তমান কৰোণা মহামাৰীৰ কাৰণে তোমালোকৰ পঢ়া শুনাত বহুতোখিনি সমস্যাৰ সৃষ্টি হৈছে। তাৰ বাবে বিকল্প পথ হিচাপে তোমালোকক মই বিশেষকৈ গণিত আৰু ইংৰাজীৰ ওপৰত কেইটামান ভিডিঅ' প্ৰস্তুত কৰিম। প্ৰথমতে প্ৰাথমিক ধাৰণাৰ ওপৰত, তাৰপিছত পাঠভিত্তিকলৈ যাম। তাৰ বাবে তোমালোকে প্ৰথমতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, মা দেউতাক কৈ কাষতে থকা বেল আইকনটো বজাই দিবলৈ ক'বা, যেতিয়াই মই নতুন ভিডিঅ' প্ৰস্তুত কৰিম তেতিয়া যাতে তোমালোকে চাব পাৰা। লগতে বন্ধুবৰ্গক এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ক'বা, শ্বেয়াৰ কৰি দিবা, লাইক কমেণ্ট কৰিবা। আজি মই তোমালোকক গণিতৰ বিষয়ত প্ৰথম ভিডিঅ' প্ৰস্তুত কৰিবলৈ ওলাইছোঁ। গণিতৰ আজি সংখ্যা ধাৰণাৰ ওপৰত মই বুজাব বিচাৰিছোঁ। তেতিয়াহ'লে ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় জানা যে সংখ্যা আমি লিখিবলৈ হ'লে আমি কেইটামান চিহ্ন ব্যৱহাৰ কৰোঁ, যেনে শূন্য, এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত, আঠ আৰু ন, নহয়নে? এইকেইটাৰ দ্বাৰা আমি সংখ্যাবিলাক লিখোঁ। এতিয়া কথাটো হ'ল, যিধৰণে আমি ভাষা লিখিবলৈ আমি আখৰ ব্যৱহাৰ কৰোঁ, ঠিক সেইধৰণে আমি সংখ্যা লিখিবলৈ আমি এই দহোটা অংক বা চিহ্ন আমি ব্যৱহাৰ কৰোঁ। সেইকাৰণে আমি ক'ব পাৰোঁ যে অংক কেইটা? দহটা, যাৰ সহায়ত আমি সংখ্যাবিলাক লিখিব পাৰোঁ। এতিয়া তোমালোকৰ মনলৈ আহিছে চাগে সংখ্যা কি আৰু অংক কি, হয়নে নহয়? মই এতিয়া কৈছোঁ যে অংক হৈছে সেই দহোটা চিহ্ন যাৰ সহায়ত আমি সংখ্যা লিখিব পাৰোঁ। এতিয়া ধৰি লোৱা, বুজিবলৈ চেষ্টা কৰোঁ আমি, উদাহৰণস্বৰূপে ধৰি লোৱা এঘাৰ সংখ্যাটো লোৱা, হয়নে? এঘাৰ আমি কি বুলি ক'লোঁ? সংখ্যা বুলি ক'লোঁ। সেই এঘাৰ সংখ্যাটোত কি কি আছে? এক এক কেইটা আছে? দুটা আছে। সেই এক এক দুটা লগ লাগি কি হৈছে? এঘাৰ হৈছে। ঠিক সেইধৰণে এশ চল্লিছ সংখ্যাটো লওঁ, তাত আমি কোনকেইটা অংক ব্যৱহাৰ কৰিছোঁ বা কোনকেইটা চিহ্ন ব্যৱহাৰ কৰিছোঁ? এক, চাৰি আৰু শূন্য, এই তিনিটা আমি অংক ব্যৱহাৰ কৰিছোঁ। তেতিয়াহ'লে সংখ্যাটো হৈছে এশ চল্লিছ আৰু অংককেইটা কি কি? এক, চাৰি আৰু শূন্য। ঠিক সেইধৰণে আমি এক হেজাৰ পাঁচশ তিনি বুলি ধৰি লোৱা, সেই সংখ্যাটোত কি কি অংক আছে? এক, পাঁচ, শূন্য আৰু তিনি, এক হেজাৰ পাঁচশ তিনি। ধৰিব পাৰিছানে নিশ্চয়? মই আশা কৰিছোঁ তোমালোকে নিশ্চয় সংখ্যা আৰু অংকৰ মাজত পাৰ্থক্যটো বুজি পাইছা। এতিয়া আমি ক'ব পাৰোঁ যে সংখ্যানো কি? সংখ্যা শূন্য, এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত, আঠ আৰু নৰে লিখিত ৰূপত লিখিব পৰা প্ৰতীকী মান, তাকে কি বুলি কোৱা হৈছে? সংখ্যা বুলি কোৱা হৈছে। বুজি পাইছানে? এতিয়া তোমালোকে অংক কেইটা? দহটা। বুজি পালানে? মুঠ অংক দহটা, সংখ্যা অসংখ্য আছে। এতিয়া আমি ইয়াতে এই দহটা অংক ব্যৱহাৰ কৰি আমি অসংখ্য সংখ্যা লিখিব পাৰোঁ। এতিয়া যদি আমি এই একৰ পৰা শূন্যৰ পৰা নলৈকে এই দহটা অংক চাওঁ, তাৰ ভিতৰতে এটা অংক বিশিষ্ট আটাইতকৈ যদি সৰু সংখ্যাটো লিখিবলৈ কওঁ, কোনটো হ'ব বাৰু জানানে? এটা অংক বিশিষ্ট আটাইতকৈ সৰু সংখ্যাটোৱে হৈছে এক, য'ৰ পৰা আমি গণনা আৰম্ভ কৰোঁ। সেইটোৱে আটাইতকৈ সৰু নহ'ব জানো? আমি গণনা কিহৰ পৰা আৰম্ভ কৰোঁ? একৰ পৰা। আৰু ঠিক সেইধৰণে এটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যাটো কি হ'ব? ন, নহয়নে? নটো এটা অংক আছে, আছেনে? সেইকাৰণে এটা অংক বিশিষ্ট আৰু এটা অংক থকা আটাইতকৈ ডাঙৰ সংখ্যা ন। তাৰপিছত আমি কি পাওঁ? দহ পাওঁ। দহটো হৈছে কি? দুটা অংক বিশিষ্ট আটাইতকৈ সৰু সংখ্যা। দহটোত দুটা অংক আছেনে নাই? চোৱাচোন, এক আৰু শূন্য, এই দুটা অংক লগ লাগি দহ সংখ্যাটো সৃষ্টি হৈছে, হৈছেনে? সেইকাৰণে আমি ক'ব পাৰোঁ যে দুটা অংক বিশিষ্ট আটাইতকৈ সৰু সংখ্যাটোৱেই হৈছে দহ।
ঠিক একেধৰণে দুটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যাত কি হ'ব বাৰু? ভাবাচোন তোমালোকে, ক'ব পাৰিবানে? ঠিক আছে, মই কৈ দিছোঁ, দুটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যাটোৱে হৈছে 99। ন ন দুটা আছে, আছেনে নাই? আমি যেতিয়া 10ৰ পৰা আৰম্ভ কৰি যাওঁ, একেবাৰে 99লৈকে দুটা দুটা অংকই পাই যাওঁ, হয়নে নহয়? দুটা অংক লগা সংখ্যাবিলাকে পাই যাওঁ, যেনে 11, 12, 13, 14 পৰা আৰম্ভ কৰি 10ত একেবাৰে 99লৈকে। সেইকাৰণে 99 হৈছে আটাইতকৈ লাষ্টৰ দুটা অংক বিশিষ্ট সংখ্যা, সেইকাৰণে তাক ডাঙৰ বুলি কোৱা হৈছে। বুজি পাইছা? ইয়াৰ পিছতে আহিব আকৌ তিনিটা অংক বিশিষ্ট আটাইতকৈ সৰু সংখ্যা। তেতিয়াহ'লে 99 পিছত আমি কি পাওঁ? 1 যোগ কৰিলে আমি 100 পাওঁ, হয়নে নহয়? 100টোত কি কি আছে? 1 আছে আৰু 0 দুটা। সেইকাৰণে ইয়াত তিনিটা অংক বিশিষ্ট বুলি কোৱা হৈছে। আমি এতিয়া ক'ব পাৰোঁ যে তিনিটা অংক বিশিষ্ট আটাইতকৈ সৰু সংখ্যাটোৱে হৈছে কি? 100। ঠিক সেইধৰণে তিনিটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ সংখ্যাটো কি হ'ব? 999, হয়নে নহয়? ধৰিব পাইছানে? বুজি পাইছা? অঁ, মই তোমালোকক এখন কিছু তোমালোকে এইখিনি নোট কৰি ল'বা, বুজি পাইছানে? মই আশা ৰাখিছোঁ তোমালোকে এইখিনি বুজিব পাৰিছা, সংখ্যা ধাৰণাটো, সংখ্যা আৰু অংক পাৰ্থক্যটো বুজি পাইছা, বুজিব পাৰিছানে? ঠিক আছে, মই কেইটামান গৃহ কাৰ্য দিম, ইয়াতে তোমালোকে কৰিবা আৰু হোৱাটছআপত মোলৈ দি দিবা, বুজিব পাৰিছানে? তেতিয়াহ'লে হ'ব, আজিলৈ প্ৰথম সংখ্যা ধাৰণা চেপ্টাৰটো ইয়াতে শেষ কৰিছোঁ। তাৰপিছত দ্বিতীয় পৰ্যায়ত ইয়াৰ পিছত আকৌ মই ভিডিঅ' প্ৰস্তুত কৰি তোমালোকৰ